আমাৰ গৃহিণীসকলৰ পাকঘৰটোৰ অতুলনীয় বস্তুৰ ভিতৰত আমি আমাৰ ফ্ৰিজটোক ধৰিবই লাগিব নে কি কয়। আজিৰ আমাৰ ভিডিঅ'টো হৈছে ফ্ৰিজ অৰ্গেনাইজেশ্যনৰ ওপৰত। আগবঢ়াৰ আগতে আমাৰ ইউটিউব চেনেল গৃহিণী দ্য হোম মেকাৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আমাৰ ভিডিঅ' আপডেটছ পাবৰ কাৰণে কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। আমাৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব আৰু কেনে লাগিছে কমেণ্ট নিশ্চয় কৰিব। আমি প্ৰথমতে ফ্ৰিজৰ ৰেকবোৰত মেটবোৰ লগাই লোৱাটো খুবেই প্ৰয়োজনীয় কাৰণ ইয়াত গ্লাছ থাকে যাৰ ফলত মেট নাথাকিলে অতি সোনকালে স্ক্ৰেচ পৰিব লগতে দেখিবলৈও বেয়া হ'ব। ফ্ৰিজটোৰ একেবাৰে ওপৰ অংশ যাৰ তাতে আমাৰ দৈ ক্ৰীম এইবোৰ ৰাখিব পাৰোঁ কাৰণ কিয় লাহে লাহে তললৈকে ঠাণ্ডাটো কমি গৈ থাকে বাবে একেবাৰে শেষৰ অংশত আমি শাক পাচলি ফল মূল আদি ৰাখিব পাৰোঁ। আমি ৰেকবোৰত অৰ্গেনাইজ কৰি ৰখাৰ কাৰণে আমি ইয়াতে ষ্ট'ৰেজ বক্স ইউজ কৰিছোঁ যাৰ ফলত ইজিলি নিজৰ সময় বচাবও পাৰোঁ আৰু দেখিবলৈ চিজিল হৈ থাকে। আৰু আমি যদি ইয়াত লেবেল মাৰি দিওঁ কোনটোত কি ৰাখিম আমাৰ কাৰণে অতি সহজ হৈ পৰিব বস্তু ৰাখিবলৈ। ফাৰ্ষ্ট ৰেকত আমি ৰাখিছোঁ গাখীৰ আৰু এফালে জেম আৰু কিছু ওজন থকা বস্তু। নেক্সট ইয়াত ফ্ল'ৰ যেনে বেচন আটা এইবোৰ ৰখা হৈছে তাৰ কাষতে ড্ৰাই ফ্ৰুটছ ৰাখিছোঁ। থাৰ্ড ৰেকত আমি কিছু ভেজিটেবল ৰাখিছোঁ প্ৰয়োজন অনুযায়ী বেলেগ কিবাও ৰাখিব পাৰে। জিপ পাউচ ইউজ কৰিছোঁ ইয়াত ৰাখিলে পাচলি বহু দিনলৈ সতেজ হৈ থাকে। ৰুই যোৱা খাদ্য থ'বলৈ আমি এনেকুৱা স্কুৱেৰ কণ্টেইনাৰ ইউজ কৰিছোঁ। ফ্ৰিজাৰৰ ভিতৰত আমি কেঁচা মাছ মাংস ৰাখিব পাৰোঁ আৰু এনেকুৱা ষ্টীলৰ বাচনত ৰখাটো ভাল মাছ মাংস। দুৱাৰখনত বেছি বস্তু ৰখা নাই, বেছি বস্তু ওজন থকা ৰাখিলে দুৱাৰখন খুলিবলৈ অসুবিধা হয়। প্ৰথমতে আমি ইয়াত সৰু পুৰণা টিফিনত কচমেটিক্স ৰাখিছোঁ যিহেতু সকলো কচমেটিক ৰখাটো প্ৰয়োজন নহয় সৰু টিফিন এটা হ'লে হয়। ইয়াত কাষত আমি ব্যৱহাৰ কৰা মছলা ৰাখিছোঁ যিহেতু সোনকালে এই মছলাবোৰ বাহিৰত ৰাখিলে সেমেকি যায়। এই দুটা টিফিনত ৰাখিছোঁ এটা চকলেট আৰু আন এটাত ৰাখিছোঁ টেবলেটছ। বস্তুখিনি চিজিল হৈ আছে ইয়াত সুন্দৰকৈ আৰু তাৰ তলতে ৰাখিছোঁ আমাৰ এইটো আমলা জুচ মই ব্যৱহাৰ কৰা স্বাস্থ্যৰ পক্ষেও ভাল। আৰু তলত ৰাখিব পাৰে পানী বটল বেছি ৰখা নাই। পানী বটল বেছিকৈ ফ্ৰিজত ৰখাতকৈ দুটামান বটল ৰাখি সেইফালে ৰিফিল কৰি আকৌ ৰাখিলে ভাল। আমি আমাৰ ফ্ৰিজটো সময় সুবিধা মিলাই চাফা কৰি থাকিব লাগে। বহুদিনৰ মূৰত চাফা কৰিলে কষ্ট বেছি হয় সময়ো বেছি লাগে। ফ্ৰিজটোত আমি অৰ্গেনাইজ কৰোঁতে অলপ খালী ঠাই এৰি দিব লাগে তেতিয়া দেখাটো সুন্দৰ হয় আৰু সেই খালী ঠাইখিনি কেতিয়াবা কামতো আহে। আৰু এটা কথা ইয়াত মই জনাব বিচাৰোঁ যেতিয়া আমি ফ্ৰিজটো চাফা কৰি থাকোঁ তেতিয়া আমি কি হয় ছুইচটো অন কৰি ৰাখিব নালাগে। মেইন যোনটো ছুইচ থাকে যেতিয়া আমি দুৱাৰখন খোলা ৰাখোঁ তেতিয়া দুৱাৰখন খোলা ৰখাৰ সময়ত আমি মেইন ছুইচটো অফ কৰিহে চাফা কৰিব লাগে। এতিয়া আমি কওঁ ফ্ৰিজত কি কি ৰাখিব নালাগে। প্ৰথমতে হৈ গ'ল বইল কণী। বইল কণী ৰাখিলে বগা অংশত বেক্টেৰিয়াই আৱৰি ধৰে যাৰ ফলত আমি খালে বেক্টেৰিয়াজনিত ৰোগে আক্ৰান্ত কৰিব। দ্বিতীয়তে হৈ গ'ল মৌ। মৌ ৰাখিলে সোনকালে নষ্ট হৈ পৰে আৰু ইয়াৰ সোৱাদো সলনি হয়। তৃতীয়তে হৈ গ'ল ব্ৰেড। ব্ৰেড ৰাখিলেও ফ্ৰিজত ইয়াৰ এক্সপায়াৰ ডেটতকৈ আগত নষ্ট হৈ যায়। আৰু চতুৰ্থতে হৈ গ'ল নহৰু আৰু পিঁয়াজ। আমি কেতিয়াও ৰাখিব নালাগে নহৰু আৰু পিঁয়াজ। সেই ভিডিঅ'ত দেখুওৱা সামগ্ৰী আপুনি অনলাইন ক্ৰয় কৰিবলৈ ক্লিক কৰক কমেণ্ট ছেকশ্যনত দিয়া লিংকটোত অথবা হোৱাটছএপ কৰক কাষত দিয়া নম্বৰটো। আজিৰ কাৰণে ইমানেই। গৃহিণী দ্য হোম মেকাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।
এই ভিডিওটো কেনে লাগিলে কমেন্ট কৰি নিশ্চয় জনাব ভিডিওটো শেষৰ লৈকে চোৱাৰ বাবে ধন্যবাদ আকৌ লগ পাম বাই বাই